এরাম তীর্থ ভমি বলৈ যাবই নালাগে হেরাম তীর্থ ভমি বলৈ যাবই নালাগে কৃষ্ণ নাই কতু পুণ্যস্থা হেরাম পিতৃমা তীর্হেওয়াই সর্বশ্রেষ্ঠ ধর্ম হেয়ে হব বৈকুণ্ঠ ধাম ও বান্ধব তুষ্ট হইব সত্যতা দ্বাপৰ সমস্ত জীৱকে এই কলিত্ন ৰজন্ম লাগে পিতৃ মাতৃৰ বাবেই দেখিলা সংসাৰখন ভকতি কৰিব লাগে আপোনাসকলে জানে সত্য যুগত ঈশ্বৰক লগ পোৱাৰ ব্যৱস্থা আছিল ধ্যান সহস্ৰ বছৰ ধ্যান কৰিলেহে জীৱই ঈশ্বৰক লগ পায় আৰু ধ্যান কৰি কৰি দেহাটো একাংশ শেষেই হৈ যায় ঈশ্বৰক লগ পাবলৈ তাৰো বিৰল ত্ৰেতা যুগত আছিলে যজ্ঞ দ্বাপৰ যুগত পূজা তিনি কালৰ তিনি নীতি নিবন্ধক নাশ্বাত কৰি পৰম গুৰুজনাই কলিযুগত নাম ধৰ্ম দিছে কিন্তু বহু জীৱই আশা কৰিছে হে প্ৰভু
আমাৰ যেন জীৱনবিলাক অথলে গৈছে, তুমি কলিযুগত আমাক নৰজন্ম দিবা। কাৰণ সহস্ৰ বছৰ ধ্যান কৰিছোঁ, সহস্ৰ বছৰ যজ্ঞ কৰিছোঁ, সহস্ৰাধিক ধন টকা পইচা খৰচ কৰি পূজা কৰিছোঁ, তথাপিও দেখোন তোমাৰ কৃপা ধন্য আমি হোৱা নাই। আমাক এনে কৃপা পৰীক্ষণ কৰা, আমি তোমাৰ নাম লৈ আত্মশুদ্ধি হ'ম, তোমাৰ নাম লৈ আমি তোমাৰ চৰণত এক কণিকা ঠাই পাম। কলিযুগত তুমি আমাক নৰ হিচাপে জন্ম দিয়া। বহু সন্ত মহন্তে এই কথা প্ৰকাশ কৰি থৈ গৈছে যে কলিযুগত বহু জীৱই নৰত অনুলাভ কৰিবৰ বাবে ঈশ্বৰক প্ৰাৰ্থনা জনাইছে। হে ৰাম, সত্যতা দ্বাপৰৰ সমস্ত জীৱকে হয় হয় কলিত নৰজন্ম লাগে। হে ৰাম, পিতৃ মাতৃৰ বাবেই দেখিলা সংসাৰখন ভকতি কৰিব লাগে। জন্ম সম্ফল হৈছে পৃথিৱীত উৰণ বুৰণ ভ্ৰমণ গজন চাৰিমুঠি জীৱ। চাৰিমুঠি জীৱৰ শ্ৰেষ্ঠ জন্মই হৈছে মনুষ্য জন্ম। এই মনুষ্য জন্মটোত পিতৃ মাতৃৰ মিলনৰ মাধ্যমেৰে আমি পৃথিৱীত জন্মগ্ৰহণ কৰিলোঁ, জীৱ তৰণৰ ব্যৱস্থা লাভ কৰিলোঁ। গতিকে ইমান এটা উপযুক্ত সময়ত আমি জীৱশ্ৰেষ্ঠ জন্মগ্ৰহণ কৰাৰ মাজত পাছতো যদি পিতৃ মাতৃক এলাগি কৰোঁ বোলে মহাতীৰ্থ ভূমি বলৈ যোৱা, পিতৃ মাতৃ কৰি হেলা, হৰি নাম ল'লেও একো ফল নধৰে, এই মৰণ হং কতৰবে হেলা, এই ৰাম মৰণ হং কতৰবে। আচল উদ্দেশ্য হ'ল আমি সতী সন্তানবিলাকে পিতৃ মাতৃৰ অন্তৰত আঘাত দি দুখ দি যদি কিবা কৰ্ম কৰোঁ, সেই কৰ্ম কেতিয়াও সু সম্পাদন হ'ব নোৱাৰে। শ্ৰীকৃষ্ণ অৰ্জুনক কৈছে অত্যন্ত তাৎপৰ্যপূৰ্ণ কথা, মাধৱে বুলন্ত সখী শুনা ধনঞ্জয়, বিষয়ী নহ'লে ইটো সেই অৰ্জুন, মানুহক সংসাৰ লাগিবই, বিষয় জঞ্জাল লাগিবই, বিষয় জঞ্জালৰ মাজতো যদি তুমি ঈশ্বৰ সেৱা কৰিব পাৰা তেতিয়াহে আচল ভক্তি হ'ব। গতিকে আমাক বিষয়ী সাংসাৰিক দায়িত্ব আমি ল'বই লাগিব জীৱতৰ বাবে। সেইবুলি সাংসাৰিক দায়িত্ব ল'লোঁ বুলি অকল ল'ৰা ছোৱালী পৰিয়ালৰ লগতে ব্যস্ত হৈ যদি পিতৃ মাতৃক যদি অৱহেলা কৰোঁ, সেয়া জানো আমাৰ জীৱনৰ প্ৰধান কাম্য হ'ব, কেতিয়াও কাম্য হ'ব নোৱাৰে। মই নিজেই ভাবোঁ যদি মই পিতৃ মাতৃক অৱহেলা কৰোঁ, মোৰ ল'ৰা ছোৱালীয়ে মোক অৱহেলা কৰিব, গতিকে একেটা দুখেই। ভগৱানে সকলোকে এনে কৃপা পৰীক্ষণ কৰক, আমাৰ দৰে যেন জীৱবিলাকৰ অচলা ভকতি পিতৃ মাতৃৰ চৰণত হওক। মাধৱে বুলন্ত সখী শুনা ধনঞ্জয়, নহ'লে ইটো দেহা যেনৰ হেন বিষয় অতমজি, পিতৃ মাতৃক তেজা যদি জমে যন্ত্ৰণা দিব জানি বানি এহেৰা বান্ধৱ পিতা মাতা কৰিবা, সেৱা হেৰা বান্ধৱ পিতা মাতা কৰিবা, পিতা মাতা কৰিবা হেৰা বান্ধৱ পিতা মাতা কৰিবা, সেৱা হেৰা বান্ধৱ পিতা মাতা কৰিবা, পিতা মাতা কৰিবা হেৰা হেন পিতা মাতা, হেৰা বান্ধৱ সেৱা নকৰিলে, হেৰা বান্ধৱ সেৱা নকৰিলে হেৰা বান্ধৱ সৃষ্টিৰ সংসাৰ
পিতা মাতা বিনে সন্তা নর ভক্তি নাই পিতা মাতা তুষ্ট হলে পরম পদ পাই আদি গুরু পিতা মাতা করু নমস্কার যার হন্তে দেখিলু সৃষ্টি Oh,